বলিউডৰ সিনেমাৰ দৰে এক অপহৰণ কাণ্ড, আগে আগে অপহৰণকাৰীৰ গাড়ী আৰু পিছে পিছে ৰাইজৰ খেদা। দীৰ্ঘ সময় এই খেদা খেদি সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তৰৰ এই ছেক্টৰৰ এম ভি চাৰিআলিত চাঞ্চল্যকৰ অপহৰণ কাণ্ড। চাৰিচকীয়া বাহনত অহা দুৰ্বৃত্তই উঠাই লৈ গ'ল এগৰাকী মহিলাক। মহিলাগৰাকীক গাড়ীত লৈ যোৱা দেখি স্থানীয় লোকে পিছে পিছে খেদি যায়, কিন্তু গাড়ীখন লৈ পলায়ন কৰে অপহৰণকাৰীয়ে। ঘটনা সন্দৰ্ভত ধনশিৰি আৰক্ষীৰ লগতে চি আৰ পি এফ বাহিনীয়ে অভিযান চলাই গাড়ীসহ মহিলাগৰাকীক উদ্ধাৰ বাবে। অৱশেষত মহিলাগৰাকীক উদ্ধাৰ কৰে যদিও পলাই যায় অপহৰণকাৰীৰ দলটো। কালি সন্ধিয়া 7:30 বজাত সমাজান অঞ্চলৰ এম বি গাঁও পঞ্চায়তৰ অন্তৰ্গত নিবাসী আমাৰ গোৰ্খা সম্প্ৰদায়ৰ এজনী মহিলা অচিনাক্ত ব্যক্তি গাড়ীত উঠাই অপহৰণ কৰা পৰিলক্ষিত হৈছে। সমাজান থানা আৰু ধনশিৰি মহকুমা প্ৰশাসনে ৰাতি 3 বজাত গাড়ী আৰু লগতে মহিলাগৰাকী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। কিন্তু সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তৰ এম ভি চাৰিআলিৰ পৰা কিয় মহিলাগৰাকীক এনেদৰে লৈ যোৱা হয় এতিয়াও জানিব পৰা হোৱা নাই অপহৰণকাণ্ডৰ প্ৰকৃত কাৰণ। সম্প্ৰতি ঘটনা সংক্ৰান্তত তদন্ত অব্যাহত ৰাখিছে ধনশিৰি মহকুমা আৰক্ষীয়ে। সৰুপথাৰৰ পৰা অনুজ বৰা, DA News Plus।